সো হেই ডিয়ার মাই স্কেডি ফ্যামিলি, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আৰু গাইজ, থাম্বনেইলৰ টাইটেলছে নিশ্চয় গম পাইছে যে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে। দেৱধনী মেলাৰ আজি শেষৰটো দিন, আৰু শেষৰটো দিনত কি হয় কি নহয় সকলোবোৰ দেখাই যাম। কাৰণ ইয়াৰ আগত যিটো ভিডিঅ' দিলোঁ তাৰ যিখিনি বস্তু দেখালোঁ, তো অকল ডান্স কৰা কিবা কিবি দেখালোঁ, তো তাৰে পৰা আজি যিটো শেষৰটো ভিডিঅ' হ'ব, আজিটো অলপ বেলেগে হ'ব। তো কি বেলেগ হ'ব, তো থাম্বনেইলৰ টাইটেলছে নিশ্চয় গমটো পাইছে। তো যদি গম পোৱা নাই নাই বাৰু, কিন্তু এতিয়া ভিডিঅ' ইয়াৰ পৰা স্কিপ নকৰাব, পূৰা কণ্টিনিউ চাই থাকক। কাৰণ আজি অলপ বহুত বেলেগ হ'ব, আজি বেছি ডান্স নেদেখাওঁ বাৰু, কিন্তু বহুত বেলেগ বেলেগ বস্তু দেখাম। তো কি দেখাম ভিডিঅ'টো চোৱাৰ হোৱাৰ পাছত কমেণ্ট কৰি জনাব যে কেনেকৈ পায়। তো গাইজ, বেছি দেৰি নকৰি ব'লক, আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ৰৈ কিবা কামাখ্যাত যাব লাগে, তো ব'লক।